হেল্ল' এভৰিৱান, গুড মৰ্ণিং। কি খবৰ আপোনালোকৰ? ৰাতিপুৱা চাহপানী খালেনে? আমাৰ চাহপানী খোৱা মেলা হৈ গ'ল। কাৰণ বেটা যিহেতু দেৰিকৈ উঠে, শুই পিনি 9:30 পৰা 10টাৰ ভিতৰত উঠে সদায়। দেউতাকেও উঠি যায়, ময়ো উঠি যাওঁ। উঠি মেলি মই নিজৰ কামখিনি কৰোঁ, দেউতাকে নিজৰ কাম কৰে। যিহেতু ঘৰৰ কাম চলি আছিলে, চিমেণ্টবোৰ অ'ত ত'ত পৰি আছে বা শিলগুটি বালি বা যি লেতেৰা হৈ আছে বা চিনটেক্সৰ ষ্টেণ্ডডালত পানী মৰা কাম থাকে, মানে তেনেকুৱা যি কাম থাকে তেওঁ নিজৰ কামখিনি কৰে শুই উঠি মেলি। আৰু মই নিজৰ কামখিনি কৰোঁ, বাচন ধোৱাখিনি বা গা ধোৱা, ঘৰ ঝাৰু মাৰা, সেইখিনি কৰি মেলি আহি তাৰপিছত ল'ৰাৰ লগত লাগোঁ আৰু চাহপানী খাই মেলি গৰম পানী গিলাচ খাই তাৰপিছত অলপ সময় থাকি চাহ খাওঁ। এতিয়া গোটেইখিনি কৰা মেলা হৈ গ'ল, গা ধুই মেলি ৰেডি হৈ আহিলোঁ। ল'ৰাও শুই উঠিলে। শুই উঠাৰ পিছত সি 9:30 পৰা 10টাৰ ভিতৰত শুই উঠে। তো উঠাৰ পিছত তাক মানে মই ৰেডি কৰাওঁ। সি কিন্তু যেতিয়ালৈকে বিছনাৰ পৰা উঠাই নিনো তেতিয়ালৈকে কিন্তু সি বিছনাতে শুই থাকিব অকলে অকলে, আমনি কিন্তু নকৰে। গৰম পানী দি মচাই দিওঁ তাক, মই তিতা কাপোৰ দি পিনি মুখ মচাই দিওঁ, ডাইপাৰ পিন্ধোৱা এৰিয়াটো মচাই দিওঁ। তাৰপিছত গাখীৰ খুৱাই দিওঁ, ক্ৰীম বা তেল ফুট চুট দি মেলি আৰু ড্ৰেছ চেঞ্জ কৰে, তাৰপিছত গাখীৰ খুৱাই দিওঁ। মৰ্ণিঙত সেইখিনি কাম কৰোঁৱে মই তাৰ। আকৌ মালিচটো আগতে মৰিগাঁৱত থাকোঁতে মই তাক ডেইলি গা ধুৱাওঁ, তেতিয়া যিহেতু গৰমে আছিলে অলপ। আৰু এতিয়া আমাৰ ঘৰৰ এৰিয়াটো বিৰাটেই ঠাণ্ডা, মানে ঘৰৰ ভিতৰততো ঠাণ্ডাই, যিহেতু টাইলছত মানে কি ভৰি দি থাকিব নোৱাৰি। মই ঘৰৰ ভিতৰতো চেণ্ডেল পিন্ধি থাকোঁ দিনতো। এতিয়া ঘৰৰ ভিতৰত পিন্ধা চেণ্ডেল বেলেগ বাৰু, বাহিৰত পিন্ধা চেণ্ডেল বেলেগ। কাৰণ টাইলছ লগোৱাৰ কাৰণে ঠাণ্ডা টাইলছখন। আকৌ বাহিৰতো মানে ঘৰৰ আশে পাশে অলপ চলপ গছ থকাৰ কাৰণে এৰিয়াটোত মানে ৰ'দ কম পৰে। দুপৰীয়া ভাগত পৰে, মানে 11:30 পৰা 12টাৰ মানৰ ভিতৰত পৰে, বাকী এনেই ৰ'দ নপৰে। তো তাক মানে ৰ'দত নিব হ'লে অকণমান আঁতৰলৈ নিব লাগে, তেনেকুৱা। তথাপি সি উঠাৰ পিছত মচাই কৰি দিয়াৰ পিছত দেউতাকে অকণমান ৰ'দত লয় বাৰু, কাৰণ ৰাতিপুৱা ৰ'দটো মানে কি লগোৱাটো শিশুৰ কাৰণে ভাল যিহেতু। সেইকাৰণে দেউতাকে সদায় অকণমান যোৱা আগতে মই নিজৰ কামখিনি কৰি মেলি ভাত বহাই দিওঁ নহয়, দেউতাকে তাক লৈ থাকে অকণমান ৰ'দত, তাক ৰেডি কৰাই দিয়াৰ পিছত। তো সেইখিনি কৰি মেলি সি আকৌ ৰ'দত লৈ থকাৰ পিছত তাক ঔষধ খুৱাই মেলি দিওঁ নহয়, সি আকৌ 11টাৰ পৰা 11:30 পিছত, মানে 11টাৰ পৰা 11:30টাৰ ভিতৰত সি আকৌ টোপনি মাৰে। তো তেতিয়া মই কি কৰোঁ, তেতিয়ালৈকেতো মোৰ ভাত পানীখিনি বনোৱা হৈ যায়গৈ। তেতিয়া সেইবাৰ টোপনি মাৰোঁতে ছেকেণ্ড টাইম যেতিয়া টোপনি মাৰে, তেতিয়া মই তাৰ কাপোৰ কানি যিখিনি ধুব থাকে, লেট্ৰিন কৰা কাপোৰ বাৰু নাথাকে, কাৰণ লেট্ৰিন সি সদায় ডাইপাৰত কৰে। আগতে লেট্ৰিন সি কৰে, লেট্ৰিন কৰা টাইম আছিল তাৰ 4:30 পৰা 5টাৰ ভিতৰত ৰাতিপুৱা, মৰিগাঁৱত থাকোঁতে। কিন্তু এতিয়া তাৰ লেট্ৰিন কৰা টাইমটো চেঞ্জ হৈ গ'ল। এতিয়া সি লেট্ৰিন কৰে সন্ধিয়া, মানে 5টাৰ পৰা 8টাৰ ভিতৰত, তেনেকুৱা ভিতৰত সি লেট্ৰিন কৰে। আৰু তেতিয়া যিহেতু ডাইপাৰ পিন্ধোৱা থাকে, ডাইপাৰতে কৰে, গতিকে লেট্ৰিন কৰা কাপোৰ ধুবলৈ নোলায়। সি মানে গাখীৰ খালে চন্দিয়াই দিয়ে যে, সেই গাখীৰ উলিওৱা কাপোৰ বা ডেইলি তাক যিহেতু গা নোধোৱালেও, এতিয়া মই মৰিগাঁৱত থাকোঁতে ডেইলি গা ধুৱাইছিলোঁ। এতিয়া যিহেতু আমাৰ অলপ এৰিয়াটো ঠাণ্ডাও পৰিছে, আৰু সি যিহেতু প্ৰি-মেচিয়ৰ্ড বেবী, গতিকে তাক ডেইলি গা নোধোৱা মই মচাই মেলি দিওঁ, ড্ৰেছ পাতি সকলো চেঞ্জ কৰি দিওঁ। গাটো কিন্তু 3 দিনমানৰ মূৰত ধুৱাওঁ। বাকী তাক তেল মালিচ সদায় কৰোঁ, আগতেও কৰোঁ, এতিয়াও কৰোঁ। কিন্তু গা ধোৱাটো আগতে ডেইলি ধুৱাওঁ, এতিয়া 3 দিনমানৰ মূৰত ধুৱাওঁ, যিহেতু ঠাণ্ডাটো বেছি আৰু আমাৰ দুইটা চৰ্দি লগা এতিয়ালৈকে ভালেই হোৱা নাই, সেইকাৰণে। তো সেয়া, তো 11:30টাৰ ভিতৰত যেতিয়া সি টোপনি মাৰে, তেতিয়া মই আকৌ নিজৰ কামখিনি কৰোঁ। তো গোটেইখিনি কাম কৰি মেলি ৰেডি হৈ গ'ল। এতিয়া বেটাক দেখাই দিছোঁ দেই, এতিয়া আকৌ টোপনি মাৰি আছে সি। এই চাওক আমাৰ ল'ৰা টোপনি। তো সেয়া, যিহেতু ভাত পানী বনোৱাও হৈ গ'ল আৰু খাবলৈ বাকী আছে বাৰু, খাম। বেটা শুই থাকোঁতে ভাতকেইটা খাই লওঁ, আৰু ধোৱা মেলাখিনিও মানে কি কৰা কাম আছে সেইখিনি কৰিম, দিনটো কৰি মেলি থাকিম আৰু এনেকৈ। কিন্তু আগতে যেতিয়া মৰিগাঁৱত থাকোঁ ন, তেতিয়া ভাবোঁ, এতিয়াতো ইয়াতে মা আছে, মানে মানুহ আমাৰ মৰিগাঁৱত মানুহ বেছি আছে,
গতিকে মানে ভাবোঁ যে ইয়াক লোৱা মানুহ আছে, সেইকাৰণে মই তাতেতো একো কৰিব নালাগে বাৰু, তাৰ কাপোৰখিনি ধুওঁ মাত্ৰ, বাকী একোৱে কৰিব নালাগে। ঘৰত থাকোঁতে, মা ঘৰত থাকোঁতে আকৌ তাক লোৱা মানুহ আছিল। তেতিয়া মই ভাবি থাকোঁ দেই যে ঘৰত গ'লে বাৰু কি কৰিম, মিষ্টাৰৰ ঘৰত গ'লে মিষ্টাৰতো ওলাই যাবই লাগিব কামত, আমাক ৰখি থাকিলেতো নহ'ব। তো মই অকলে কেনেকৈ মেনেজ কৰিম গোটেইখিনি এনেকৈ ভাবোঁ দেই। কিন্তু ইয়াত অহাৰ পিছত গোটেইখিনি এডজাষ্ট হৈ গ'ল। আৰু বেটা বেছিভাগ শুই থাকে, সেইটো কাৰণেও ভগৱানৰ আশীৰ্বাদত সেইটো কাৰণেও মই কামখিনি মেনেজ কৰিব পাৰিছোঁ। আৰু যিটো ভবা যায় সেইটো সময়ত গোটেইখিনি মিলি যায় বুলি কয় যে, এতিয়া আগতে তেনেকৈ ভাবোঁ কেনেকৈ মেনেজ কৰিম, কিন্তু এতিয়া মেনেজ হৈ যায়। সেইটো কথা, যিসকল মোৰ দৰে নতুন মা চিন্তা কৰিব নালাগে, সময়ত সকলোবিলাক ঠিক হৈ যায় সকলোৰে জীৱনত। চ' সেয়া আজিৰ ভিডিঅ'টো ইমানখিনিয়ে। আমাৰ ভিডিঅ'বোৰ কেনেকুৱা পাই জনাব। যিসকলে আমাৰ পেজটো ফ'ল' কৰা নাই, প্লিজ আমাৰ পেজটো ফ'ল' কৰি মোক আৰু মোৰ বেটাক মৰম দিব, লগতে ভিডিঅ'বোৰ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যে আমাৰ ভিডিঅ'বোৰ আপোনালোকৰ কেনে লাগে। বাই, লাভ ইউ।